This evening headlines. Dudhnoi Thanar Uposthit Hol DGP GP Singh. Jonali Nathor Hottakandor Tadantor Bujlole DGP. Hottakandok Loi CID-r IGP-e Kora Montobok Loi DGP-r Protikriya. IGP-r Montobok Loi Oxomarkir Hoi Khama Khujile DGP-e. Sombare Uthar Hoisil BJP Netri Gorakir Mitote Hasanure Hotta Korisil Jonali Nathok. Punorbar Janaisu Je Dudhnoi Thanar Uposthit Hoise DGP GP Singh. Jonali Nathor Hottakandor Tadantor Bujlole DGP-e. হত্যাকাণ্ডক লৈ সিআইডিৰ আইজিপিয়ে কৰা মন্তব্যক লৈও ডিজিপিৰ প্ৰতিক্ৰিয়া আইজিপিৰ মন্তব্যক লৈ অসম আৰক্ষীৰ হৈ ক্ষমা খুজিলে ডিজিপিয়ে সোমবাৰে উদ্ধাৰ হৈছিল বিজেপি নেত্ৰীগৰাকীৰ মৃতদেহ হাসানৰে হত্যা কৰিছিল জোনালী নাথক আমাৰ আইজি সিআইডিয়ে কৰা কিবা এটা মন্তব্য লৈ তেওঁলোকে উদ্বিগ্ন হৈ আছে এটো তেওঁলোকৰ উদ্বিগ্নতা মই বুজি পাইছো আৰু আইজি সিআইডিয়ে যিখিনি কথা কৈছে এখিনি মই ভাবো পার্সনালি আর এস ডিজিপি মই ভাবো তেখেতে কব না লাগিছে আর হেইটোৰ পৰা যেটো যদি যদি নহয় একচুয়ালি যেটো সামাজিকভাৱে পৰিবালক পৰিবাৰক যিখিনি কষ্ট হৈছে তাৰ কাৰণে মই অসম আৰক্ষী হয় ক্ষমা বিচাৰিছো ভুলৰ খুদৰণি কৰিবলৈ মই অলৰেডি এডিজি সিআইডি কৈছো যে আমাৰ যিখিনি স্পোকছ পার্সন আছে তেওঁলোকক ভাল ট্ৰেনিং দিব লাগে কি তথ্যৰ ভিত্তিত কিখিনি কথা ক'ব লাগে কিখিনি ক'ব নালাগে কাৰণ আমি এটা সামাজিক ব্যৱস্থাৰ ভিতৰত আছোঁ চব কথা কোৱা ভাল নহয় চব কথা কোৱা উচিতো নহয় যিখিনি কথা ক'ব লাগে এইটো কোৰ্টত ক'ব লাগে মহিলাগৰাকীৰ মাইক্ৰ' ফাইনেন্সৰো এটা ব্যৱসায় আছিলে আৰু তেওঁ যিটোকে সেইটো অঞ্চলৰ এটা বিশিষ্ট সামাজিক ব্যক্তিত্ব আছিলে সেইকাৰণে সেইটো গোটেই ঘটনাক্ৰমত আৰু কোনোবা ব্যক্তি জড়িত হৈ আছে আৰু কোনোবা এংগেল জড়িত হৈ আছে মাইক্ৰ' ফাইনেন্সৰ লগতে হওক তেওঁৰ পলিটিকেল আৰু কাৰণতে হওক সেইটো তদন্ত কৰিবলৈ মই এছপিক নিৰ্দেশ দিছোঁ জোনালী নাথৰ হত্যাক লৈ আহিছে বিস্ফোৰক তথ্য টকাৰ কাৰণে হাসানৰে হত্যা কৰিছিল জোনালীক এই অভিযোগ জোনালীৰ জ্যেষ্ঠ ভগ্নীৰ জোনালী নাথৰ এখন ছচাইটি আছিল সেইখন ছচাইটিৰ পৰা 2.5 লাখ টকা ধাৰ লৈছিল হাসানৰে জোনালীৰ মোবাইল উদ্ধাৰ হ'ল কিন্তু আজিলৈকে বেগ উদ্ধাৰ নহ'ল সেই বেগতে আছিল হাসানৰক টকা দিয়াৰ তথ্য বিজেপি নেত্ৰীগৰাকীৰ হত্যাকাণ্ডৰ শেহতীয়া পৰিস্থিতি বুজ ল'বলৈ আজি গোৱালপাৰালৈ যাব আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু সেই সন্দৰ্ভত জোনালী নাথৰ হত্যা সন্দৰ্ভত কেতবোৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে যে কেৱল টকাৰ বাবেই হাসানৰে জোনালীক হত্যা কৰিছিল জোনালীৰ জ্যেষ্ঠ ভগ্নীয়ে এই বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে অৰ্থাৎ তেওঁ ব্যক্ত কৰিছে যে জোনালীৰ এখন ছচাইটি আছে য'ত সেই ছচাইটিৰ পৰা 2.5 লাখ টকা ধাৰ লৈছিল হাসানৰে আৰু সেই টকা ঘূৰাই দিয়াৰ বাবে তেওঁক হেঁচা প্ৰয়োগ কৰিছিল জোনালী নাথে তাক লৈ হয়তো বাক বিতৰণৰ সূত্ৰপাত হ'ব পাৰে যাক লৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে জোনালীৰ মোবাইল ফোন উদ্ধাৰ কৰা হৈছে কিন্তু যিখন ডায়েৰীত সেয়া লিপিবদ্ধ আছিল সেই বেগত আছিল সেই ডায়েৰীখন কিন্তু সেই বেগটো এতিয়ালৈকে কিন্তু উদ্ধাৰ হোৱা নাই এই ছচাইটিৰ পৰা সিহঁতে দোকানত টকা দিয়ে আৰু টকা দিয়াৰ ফলত তাহাঁতে কিবা ডেইলি কেইটা কালেকশ্যন কৰে কিবা 100 টকা মই জানা মতে আৰু সেই টকাটো উঠাবই গৈছিল যোৱাৰ পিছত হয়তো হাসানো সিদিনাখন লগ নাপাল তাহাঁতে ইফালে হাসিনা কন্যাকি তাৰ পৰা আহি আছিল তাহোন চাৰিজনী নাকি তাই ইয়াতে নামি পেলাই অহাৰ সময়তে এতিয়া কল যেতিয়া আমাৰ তেল দিব যিটো চি চি কেমেৰা আছে তাতে মানে ধৰা পৰা মতে সেই ডকুমেণ্টছখিনি কিন্তু বেগখনত আছে বেগখন কিন্তু এতিয়ালৈকে উদ্ধাৰ হোৱা নাই আৰু তদন্তত কিন্তু এই পইচাটো লোৱা বুলি কোনো উল্লেখ নাই শুনামতে মোৰ 2.5 লাখ টকা লৈছিল কিন্তু সেই তাইৰ সৰু সৰু কিছুমান ডায়েৰী থাকে কোনে কিমান দোকানত লৈছে সেই ডায়েৰীখিনি লৈ এখন বেগ আছে তাতে কালেক্ট কৰা পইচাখিনিও আছে কিন্তু বেগখন এতিয়ালৈকে উদ্ধাৰ হোৱা নাই আৰু কোনো তদন্তত এতিয়ালৈকে সেই পইচাটো লোৱা হাসানৰ যে পইচাটো লৈছে সেইটো উল্লেখ নাই সেইটো এটা আমাৰ মানে সন্দেহ আৰু হয়তো মানে সেইটো সন্দেহৰ তাইক হত্যা কৰা বুলি আমি অনুমান কৰিছোঁ যে পইচাৰ কাৰণে হত্যা কৰিছে আৰু তাইক উঠাই লৈ যোৱা মানুহজনীক যদি ভাল পোৱা আছিল ভাল পোৱা এনেকুৱা হ'ব পাৰে নেকি এক পক্ষীয়টো হ'ব পাৰে সি প্ৰস্তাৱ দিছিল তাই না কৈছে সেইকাৰণেও মাৰি পেলাব পাৰে সেইটো এটা আমাৰ সন্দেহ লগতে একদম 100% মই আমি মানে বিশ্বাস পইচাৰ কাৰণে মাৰি পেলাইছোঁ জোনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ দায়িত্ব ল'লে চি বি আই আনুষ্ঠানিকভাৱে চি বি আয়ে গ্ৰহণ কৰিলে জোনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ দায়িত্ব জখলাবন্ধা ৰহস্যজনকভাৱে দুৰ্ঘটনাত মৃত্যু হৈছিল এছ আই জোনমণি ৰাভাৰ জোনমণিক হত্যা কৰাৰ অভিযোগ তুলিছিল পৰিয়ালে সমগ্ৰ ঘটনাৰ তদন্ত কৰি আছিল চি আই ডিয়ে তদন্তৰ দায়িত্ব চি বি আইক দায়িত্ব দিবলৈ
মুখ্যমন্ত্রীক আহ্বান জানাইছিল পরিয়ালে। জুনমণির মৃত্যুর পিছতে পোহরলে আহিছিল নকল সোণৰ বৃহৎ বজাৰখন। জালনোটৰ কলা সাম্রাজ্যৰ ভয়ংকৰ ছবিখনো আহিছিল পোহৰলৈ। লক্ষীমপুৰৰ নকল সোণ আৰু জালনোটৰ কলা সাম্রাজ্যৰ তথ্য পোহৰলৈ আহিছিল জুনমণিৰ মৃত্যুৰ পিছতে। মণিৰ আবাৰ কেছত বিষয়ে মাননীয় মুখ্যমন্ত্রী মহোদয় মোক যোৱা দেওবাৰে এটা নিৰ্দেশ দিছিলে। তাৰপিছত মই দিল্লী গৈছিলোঁ। দিল্লীত গৈ মই চি বি আই মুখ্যালয়ত কথা পাতিলোঁ। তাৰপিছত তাত বিতংভাৱে আলোচনা কৰা হ'ল আৰু আজি ডিপাৰ্টমেণ্ট অফ পাৰ্চনেল এণ্ড ট্ৰেইনিং যিটো চি বি আইৰ এটা কণ্ট্ৰলিং ডিপাৰ্টমেণ্ট তেওঁলোকে আজি নটিফিকেশ্যন ইছ্যু কৰিছে। আজি চি বি আইয়ে সেই গোটেই চাৰিটা কেছটো ৰি ৰেজিষ্টাৰ কৰিব আৰু মোক যিটো কৈছে ডি আই জিৰ নেতৃত্ব চি বি আই ডি আই জিৰ নেতৃত্বত আজি এটা টীম ৰাতি ইয়াত আহি পাব আৰু অহাকালিৰ পৰা তেওঁলোকে ফেলে। জনতা ভৱনত এমও স্বাক্ষৰ। অসম ৰাজ্যিক পৰিবহণ নিগম আৰু এন এফ ৰেলৱেৰে বুজাবুজি চুক্তি। মুখ্যমন্ত্ৰীৰ উপস্থিতিত স্বাক্ষৰিত হল এমও। পল্টন বজাৰ ৰেলৱে ষ্টেচনৰ পৰা এ এছ টি চিয়ে হস্তান্তৰ কৰিব ভূমি। গুৱাহাটী ৰেলৱে ষ্টেচনৰ দ্বিতীয়খন গেটৰ বাবে মাটি এৰি দিব এ এছ টি চিক। ৰেলৱে কে এছ টি চিয়ে 5 বিঘা মাটি প্ৰদান কৰিব। খালী থকা অংশত এ এছ টি চিৰ প্ৰকল্প বনোৱা হ'ব। জালুকবাৰীত এ এছ টি চিয়ে এন এফ আৰৰ পৰা লাভ কৰিব 20 বিঘা ভূমি। এ এছ টি চিয়ে ৰেলৱেক দিব 4 বিঘা ভূমি। এ এছ টি চিৰ গৃহৰ বাবদ হোৱা খৰচৰ 5.9 কোটি এন এফ আৰে দিব চৰকাৰক। পৰৱৰ্তী ৰেল ষ্টেচন হ'ব জাপানৰ দৰে। ইয়াৰ বাবদ খৰচ হ'ব 700 কোটি টকা। ভাৰতৰ ভিতৰতে আকৰ্ষণীয় ষ্টেচন হ'ব। দৰং আৰু মাজুলীটো হ'ব ৰেল লাইন। বগীবিল গুৱাহাটী ষ্টেচনৰ মাজত হ'ব আভ্যন্তৰীণ সংযোগ। ব্ৰহ্মপুত্ৰৰ ওপৰত হ'ব দ্বিতীয়খন ৰেলৱে দলং। আই ডব্লিউ টি আৰু নুমলীগড় ৰিফাইনেৰীৰ মাজতো বুজাবুজি চুক্তি স্বাক্ষৰ হ'ব। আই ডব্লিউ টিৰ দ্বাৰা পৰিচালিত জাহাজৰ বাবে উচ্চ গতিৰ ডিজেল যোগানৰ বাবে বুজাবুজি চুক্তি। 12 লাখ লিটাৰ ডিজেল আই ডব্লিউ টিত ব্যৱহাৰ হয়। পূৰ্বে এই তেল ক্ৰয় কৰিছিল পেট্ৰল ডিপুৰ পৰা। এতিয়া একেলগে 12 লাখ লিটাৰ ডিজেল কিনিব আই ডব্লিউ টিয়ে। অকল পাণবজাৰৰ ফালৰ পৰা গুৱাহাটী ৰেলৱে ষ্টেচনত প্ৰৱেশ কৰাৰ কাৰণে কটন মহাবিদ্যালয়ৰ শৈক্ষিক কটন বিশ্ববিদ্যালয়ৰ শৈক্ষিক পৰিৱেশৰ ওপৰত এক বিশেষ প্ৰভাৱ পৰিছিল। সন্দিকৈ মহাবিদ্যালয়ৰ শৈক্ষিক পৰিৱেশৰ ওপৰত এক বিশেষ প্ৰভাৱ পৰিছিল আৰু কিছুদিন পিছত আমি ৰিজাৰ্ভ বেংক আৰু বামুনী মৈদাম সংযোজিত কৰি যি উৰণীয়া সেতু আৰম্ভ কৰিম তাৰ কামতো ৰেলৱে ষ্টেচনলৈকে বছৰত যদি 1 কোটি মানুহ এটা ফালৰ পৰা আহি থাকিব লাগে তাৰ এক প্ৰতিকূল প্ৰভাৱ পৰাটো নিশ্চিত আছিল। ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছত তেখেতে মোক কৈছিলে যে পৰিবহণ নিগমৰ ফালৰ পৰা আমি যদি ৰেলক 2nd entry এটা দিব পাৰোঁ তেতিয়াহলে আমি পাণবজাৰৰ ফালটো আমি ডিকনজেষ্ট কৰিব পাৰিম। অৰ্থাৎ গুৱাহাটী মহানগৰীৰ এটা ফালে যি যাত্ৰী বা যান বাহনৰ হেঁচা পৰে। আৰু ইয়াৰ লগতে ইভিনিং হেডলাইনছৰ পৰা এতিয়া বিদায় লৈছো। নমস্কাৰ।